হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আৰু ইউটিউব চেনেল ফ্রেন্ডস। আজিৰ এই ক্লাছ ফোর ইংলিছৰ লেচন নম্বৰ ফোৰ দ্য হিডেন ট্রেজাৰ পাত্ৰৰ প্ৰশ্নখিনি আলোচনা কৰিম। ইয়াত এক্টিভিটিছত এক নম্বৰত দিয়া আছে যে য়েছ অৰ ন', আমাক হয়নে নহয় ক'বলৈ দিছে। এই নম্বৰ দিছে মাধৱে টু চন্স, মাধৱৰ দুজন ল'ৰা আছিল, বাক্যটো হ'ব শুদ্ধ, গতিকে য়েছ। বি নম্বৰ দিয়া আছে পংকজ এণ্ড ৰাজেন ৱেৰ লেজি, পংকজ আৰু ৰাজেন দুয়ো এলে হোৱা আছিল, এই বাক্যটো হ'ব শুদ্ধ। চি নম্বৰ দিয়া আছে মাধৱ ডাগ অফ দ্য ফিল্ড, মাধৱে পথাৰখন খান্দিছিল, এই বাক্যটো হ'ব শুদ্ধ। দি নম্বৰ দিছে দেয়াৰ ৱাজ গ'ল্ড হিডেন ইন দ্য ফিল্ড, লুকাই থোৱা সোণ পথাৰখনত আছিল, এই বাক্যটো হ'ব অশুদ্ধ, গতিকে নো। ই নম্বৰ দিছে দ্য ৰাইপ এণ্ড গল্ডেন পেডি ৱাজ দ্য ট্ৰেজাৰ, পকা আৰু সোণালী শস্যবিলাকেই আছিল লুকাই থোৱা খাজনা, এই বাক্যটো হ'ব শুদ্ধ। দুই নম্বৰ দিছে লেটছ চি হাউ মাচ ইউ হেভ আণ্ডাৰষ্টুড দ্য ষ্টৰী, ৰাইট দ্য এনচাৰ্ছ, তোমালোকে ষ্টৰীটো মানে হাৰুচি কিমানখিনি বুজি পাইছা চাবলৈ দিছে আৰু তলৰ উত্তৰবোৰক আমাক লিখিবলৈ দিছে। এই নম্বৰ দি আছে হোৱাই ৱাজ মাধৱ ৱৰিড, মাধৱে কিয় চিন্তাত কৰিছিল বা চিন্তিত হৈছিল, ইয়াৰ এনচাৰ হয় মাধৱ ৱাজ ৱৰিড বিকজ হিজ চনছ ডিড নট হেল্প হিম ইন দ্য ফিল্ড। বি নম্বৰ দি আছে হোৱাৰ ডিড মাধৱ টেক পংকজ এণ্ড ৰাজেন ওৱান ডে, মাধৱে পংকজ আৰু ৰাজেনক এদিন কলৈ লৈ গৈছিল বা ক'ত লৈ গৈছিল সুধিছে, এনচাৰ হ'ব ওৱান ডে মাধৱ টু পংকজ এণ্ড ৰাজেন টু দ্য ফিল্ড। চি নম্বৰ দি আছে হোৱাট ডিড পংকজ এণ্ড ৰাজেন চ ইন দ্য ফিল্ড, পথাৰখনত পংকজ আৰু ৰাজেনে কিহৰ খেতি কৰিছিল, এনচাৰ হ'ব পংকজ এণ্ড ৰাজেন চট পেডি ইন দ্য ফিল্ড। দি নম্বৰ দি আছে হোৱাট ডিড পংকজ এণ্ড ৰাজেন ৰিয়েলাইজ এট লাষ্ট, পংকজ আৰু ৰাজেনে শেষত কি উপলব্ধি কৰিছিল, এট লাষ্ট পংকজ এণ্ড ৰাজেন ৰিয়েলাইজ ডেট হাৰ্ড ৱৰ্ক ইজ অলৱেজ ৰিৱাৰ্ডেড। ফাইভ নম্বৰ দি আছে নাও ৰিৰাইট দ্য ফলোৱিং চেণ্টেঞ্চেছ ইউজিং এণ্ড বাট এণ্ড বিকজ, এতিয়া এণ্ড বাট আৰু বিকজ ব্যৱহাৰ কৰা আৰু তলত দিয়া বাক্যকেইটা আমাক পুনৰ লিখিবলৈ দিছে, এণ্ড বাট আৰু বিকজ ব্যৱহাৰ কৰি। এই নম্বৰ দি আছে পংকজ ৱাজ এ লেজি বয় আৰু ছেকেণ্ড বাক্যটো দি আছে ৰাজেন ৱাজ এ লেজি বয়, ইয়াত আমাক এণ্ড ব্যৱহাৰ কৰিব দিছে, এনচাৰটো হ'ব পংকজ এণ্ড ৰাজেন ৱাৰ লেজি বয়জ। বি নম্বৰ দি আছে পংকজ নেভাৰ লাইক টু ৱাৰ্ক, ছেকেণ্ড বাক্যটো দি আছে হি ৱাজ লেজি, ইয়াত বিকজ ব্যৱহাৰ কৰিবলৈ দিছে, এনচাৰটো হ'ব পংকজ নেভাৰ লাইক টু ৱাৰ্ক বিকজ হি ৱাজ লেজি। চি নম্বৰ দি আছে দি ডাগ অফ দ্য ফিল্ড, ছেকেণ্ড বাক্যটো দি আছে দে ডিড নট ফাইণ্ড ট্ৰেজাৰ, ইয়াত আমাক বাট ব্যৱহাৰ কৰিব দিছে, এনচাৰটো হ'ব দে ডাগ অফ দ্য ফিল্ড বা ডিড নট ফাইণ্ড ট্ৰেজাৰ। পাঁচ নম্বৰ দি আছে ইউজ এণ্ড অৰ বাট টু জইন দ্য চেণ্টেঞ্চেছ এণ্ড ৰাইট ডেম, আমাক তলত দিয়া বাক্যকেইটা এণ্ড আৰু বাট ব্যৱহাৰ কৰি লগ লগাবলৈ দিছে। এই নম্বৰ দি আছে চি ৱেন টু দ্য শ্বপ, ছেকেণ্ড বাক্যটো দি আছে চি বট টু এপলছ, এনচাৰটো হ'ব চি ৱেন টু দ্য শ্বপ এণ্ড বট টু এপলছ। বি নম্বৰ দিছে উই প্লেড ৱেল, উই লজ দ্য মেচ, এইটো দুটা বাক্য দিয়া আছে, ইয়াৰ এনচাৰটো হ'ব উই প্লেড ৱেল বাট উই লজ দ্য মেচ। চি নম্বৰ দিছে আই লাইক দ্য ড্ৰেছ, ৰীতা ডিড নট লাইক ইট, ইয়াৰ এনচাৰটো হ'ব আই লাইক বাট ৰীতা ডিড নট লাইক দ্য ড্ৰেছ। দি নম্বৰ দিছে চি কেম হোম চি ৱাচ টেলিভিশ্যন, ইয়াৰ এনচাৰটো হ'ব চি কেম হোম এণ্ড ৱাচ টেলিভিশ্যন। ই নম্বৰ দিয়া আছে উই ৱেণ্ট টু দ্য পাৰ্ক উই ৱেইটেড ফৰ ৰাহুল, ইয়াৰ এনচাৰটো হ'ব উই ৱেণ্ট টু দ্য পাৰ্ক এণ্ড ৱেইটেড ফৰ ৰাহুল। ন নম্বৰৰ বিটো দিয়া আছে নাও ৰিড দ্য ফলোৱিং চেণ্টেঞ্চেছ replace the underlined words by choosing one from the box to write each sentence, yet amak bakosot diye ase wonder delighted treasure aru ripe. E number diye ase there is, er bakosot diye ase golden silver under the ground, er answer hoba there is treasure under the ground, yet treasure bebohar korbo. E number diye ase pankaj and rajen, er bakosot diye ase thought about where the treasure lay, ইয়াৰ এনচাৰটো হ'ব পংকজ এণ্ড ৰাজেন ৱাণ্ডাৰ ৱে দ্য ট্ৰেজাৰ লে, ইয়াত আমি ৱাণ্ডাৰ শব্দটো ব্যৱহাৰ কৰিছোঁ। তিনি নম্বৰ দি আছে পংকজ এণ্ড ৰাজেন ৱেৰ, ব্ৰেকেটত দি আছে হেপ্পী টু হিয়াৰ এবাউট দ্য ট্ৰেজাৰ, ইয়াৰ এনচাৰটো হ'ব পংকজ এণ্ড ৰাজেন ৱেৰ ডিলাইটেড টু হিয়াৰ এবাউট দ্য ট্ৰেজাৰ, ইয়াত আমি ডিলাইটেড শব্দটো ব্যৱহাৰ কৰিছোঁ। চাৰি নম্বৰটো দি আছে মাধৱ শ্ব ডেট দ্য পেডি ৱাজ ফুলি গ্ৰন এণ্ড গ'ল্ডেন, ইয়াৰ এনচাৰটো হ'ব মাধৱ শ্ব ডেট দ্য পেডি ৱাজ ৰাইপ এণ্ড গল্ডেন। বাৰ নম্বৰ দি আছে ফিল ইন দ্য ব্লেংকছ উইথ দিছ ৱাৰ্ডছ এণ্ড কমপ্লিট দ্য চেণ্টেঞ্চেছ, ইউ মে ইউজ এ ৱাৰ্ড মোৰ দেন ৱান্স, শব্দকেইটা ব্যৱহাৰ কৰি আমাক বাক্যকেইটা সম্পূৰ্ণ কৰিব দিছে আৰু আমাক এটাতকৈ বেছি শব্দ ব্যৱহাৰ কৰিব পাৰিম বুলি কৈছে, ইয়াত আমাক বাকচত বাক্য শব্দকেইটা দিয়াই আছে। এই নম্বৰ দিয়া আছে ছামাৰ্ছ আৰ হট খালি ঠাইত হ'ব বাট উইণ্টাৰ্ছ আৰ ক'ল্ড, বি নম্বৰ দি আছে উই কুড নট ফাইণ্ড ট্ৰেজাৰ ইন দ্য ফিল্ড খালি ঠাইত হ'ব চ' উই প্লেণ্টেড ছিডছ, চি নম্বৰটো হ'ব দ্য পেডি ৱাজ ৰাইপ এণ্ড গ'ল্ডেন খালি ঠাইত হ'ব চ' মাধৱ টু পংকজ এণ্ড ৰাজেন টু দ্য ফিল্ড,
3 নম্বৰটো হ'ব পংকজন ৰাজেন ৱৰ্কড হাৰ্ড হাল ধৰিব এণ্ড দে বিকাম ৰিচ বিকেম ৰিচ বিকেম চি এ এম ই নম্বৰ ডি আছে এট ফাৰ্ষ্ট দ্য ফাৰ্মাৰ ডাগ দ্য ফিল্ড হাল ধৰিব নেক্সট হি শ্বট দ্য ছিডছ এক নম্বৰটো হ'ব পংকজ ৱাজ লেজি আৰ্লিয়াৰ বাট হাল ধৰিব নাও হি ইজ হাৰ্ড ৱৰ্কিং ইয়াত হাল ধৰিব নাও 13 নম্বৰ দিয়া আছে ৰিৰাইট দ্য চেণ্টেঞ্চেছ কাৰেক্টলি আমাৰ বাক্যকেইটা শুদ্ধ কৰি লিখিবলৈ দিছে এই নম্বৰ দিছে উই মাছ ডিগ ডাউন দ্য ফিল্ড এট ৱান্স ইয়াৰ শুদ্ধ বাক্যটো হ'ব উই মাছ ডিগ আপ দ্য ফিল্ড এট ৱান্স বি নম্বৰ দিছে দে আৰ ট্ৰিজ আৰ হিডেন এবভ দ্য গ্ৰাউণ্ড ইয়াৰ আনচাৰটো হ'ব দে আৰ ট্ৰিজ আৰ হিডেন বিলো দ্য গ্ৰাউণ্ড চি নম্বৰ দিছে আই এম প্ৰাউড অফ ইন ইউ ইয়াৰ আনচাৰটো হ'ব আই এম প্ৰাউড অফ ইউ ডি নম্বৰ দিছে হাউ আৰ দ্য বিউটিফুল ক্ৰপছ ইয়াৰ আনচাৰটো হ'ব হাউ বিউটিফুল দ্য ক্ৰপছ আৰ